নিশ্চয় কৈছাওক পাপৰি, কালি যিখন CLP বৈঠক অনুষ্ঠিত হৈছিল, এই বৈঠকত সভাপতি সলনি হোৱাৰ বিষয়টো আলোচনা কৰা হৈছিল। দেখা পোৱা যায় যে বিভিন্ন সময়ত আচলতে সভাপতি ভূপেন বৰাই যেতিয়া সভাপতিৰ APCCৰ সভাপতিৰ দায়িত্ব গ্ৰহণ কৰিছিল, তাৰপিছতেই তেওঁ AIDFৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰা পৰিলক্ষিত হৈছিল। AIDFৰ বিৰুদ্ধে বিভিন্ন সময়ত বা আজমলৰ বিৰুদ্ধে তেওঁ এক প্ৰকাৰ যুদ্ধ ঘোষণা কৰিছিল, আৰু তাৰ পৰিপ্ৰেক্ষিততে এই যিটো সিদ্ধান্ত, কালি যিটো CLP বৈঠকত যিটো সিদ্ধান্ত লোৱা হৈছে, সেই সিদ্ধান্তটো ইতিমধ্যে আলোচনা বা এই বৈঠকত স্থান পোৱাৰ কথা প্ৰায় নিশ্চিত হৈ পৰিছে। কাৰণ দেখা পোৱা গৈছিল যে যি ৰাজ্যসভা নিৰ্বাচনেই হওক বা সদ্যহতে হৈ যোৱা যি ৰাষ্ট্ৰপতি নিৰ্বাচনেই হ'ল, সেই নিৰ্বাচনৰ পাছত AIDFৰ বিৰুদ্ধে যি স্থিতি, কঠোৰ স্থিতি গ্ৰহণ কৰিছিলে, গাদ্দাৰ বিধায়কসকলক দল লগত লৈ দল নকৰাৰ হুংকাৰ দিছিল সভাপতি ভূপেন বৰাই, আৰু তাৰ পাছতেই কালিৰ যিটো CLPৰ বৈঠকত সিদ্ধান্ত, সেই সিদ্ধান্তটো আচলতে লোৱা পৰিলক্ষিত হৈছে। CLP বৈঠকত যিহেতু এই গোটেই বিষয়টো কালি আলোচনা হৈছে, গতিকে আজি নিশাৰ ভাগত, নিশা পাই আজি যিহেতু দুইবেলা বিধানসভাৰ অধিৱেশন চলিব, গতিকে বিধানসভাৰ অধিৱেশন শেষ হোৱাৰ পাছতেই কংগ্ৰেছৰ সকলো বিধায়কেই, আৰু তাৰ ভিতৰত এগৰাকী যি কংগ্ৰেছৰ পৰা নিলম্বিত হৈ থকা বিধায়কো, সেই যিখন আজি যিখন বৈঠক ৰাজীৱ ভৱনত নিশা 8 বজাত অনুষ্ঠিত হ'ব, সেই বৈঠকখনত গৈ উপস্থিত হোৱা পৰিলক্ষিত হ'ব। এই মূল কাৰণটো যদিহে আপুনি চায়, কাৰণ বেছিদিন হোৱা নাই ভূপেন বৰাই দায়িত্ব গ্ৰহণ কৰা, ইয়াৰ ৰিপুণ বৰাৰ দায়িত্বত আছিল, তাৰপিছতেই তেওঁক হাইকমাণ্ডে আচলতে ছিলেক্ট বা মনোনীত কৰি তেওঁক সভাপতিৰ দায়িত্ব দিছিল ভূপেন বৰাক। গতিকে তাৰ পাছত ভূপেন বৰাই যিসমূহ AIDFৰ বিৰুদ্ধে স্থিতি লৈছে, যিহেতু বৰ্তমান সময়ত যদিহে আপুনি চায় যে কংগ্ৰেছত এতিয়া বৰ্তমান যথেষ্ট সংখ্যক সংখ্যালঘু বিধায়কে আছে, গতিকে সংখ্যালঘু বিধায়কসকলক লগত AIDFৰ যিটো এতিয়া বৰ্তমান সময়ত কাজিয়া হৈ আছে, গতিকে বা যিসমূহ আচলতে ভূপেন বৰাই লোৱা স্থিতি, এই স্থিতিসমূহৰ কাৰণেই খোল ঠেকত পৰাৰ সম্ভাৱনা প্ৰায় আপুনি নুই কৰিব নোৱাৰে। যদিহে আগন্তুক আপুনি লোকসভা নিৰ্বাচনেই চায় বা আগন্তুক যিসমূহ পঞ্চায়ত নিৰ্বাচন হ'বলগীয়া আছে, এই নিৰ্বাচনসমূহত হয়তো বিধায়কসকলে মুখ থাকে চা, যিসকল সংখ্যালঘু বিধায়ক আছে, কাৰণ AIDFৰ লগত যিখন ক্লেছ হৈ আছে বৰ্তমান, সেই ক্লেছখনৰ কাৰণে আচলতে তেওঁলোক খোল ঠেকত পৰিব পাৰে। গতিকে এই পৰিস্থিতিটোৰ লক্ষ্য ৰাখিয়েই ভূপেন বৰাক তেওঁলোকে সলনি কৰাৰ এটা সিদ্ধান্ত লৈছে, আৰু ভূপেন বৰাক হতাই তেওঁলোকে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াক ইতিমধ্যে সভাপতিৰ কাৰণে তেওঁলোকে যুঁজা চলাইছে, বা কালি যিখন বৈঠক অনুষ্ঠিত হৈছিল এই বৈঠকখনত তেওঁলোকে সেই বিষয়সমূহ আলোচনা কৰিছে। যদিহে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া APCCৰ সভাপতি হৈ যায়, তেতিয়াহ'লে উপদলপতি, বিৰোধী উপদলপতি ৰকিবুল হুছেইন হ'ব পাৰে বিৰোধী দলপতি, গতিকে তেওঁৰ প্ৰাত যিটো পথ আছে সেই পথটো মসৃণ হৈ যাব পাৰে। গতিকে সমগ্ৰ বিষয় সন্দৰ্ভত আচলতে আজি ৰাজীৱ ভৱনত এখন অতি তেওঁলোকে এই সকলো বিধায়ক মিলি পেলাই ভূপেন বৰাকে তেওঁলোকে প্ৰশ্ন হয়তো উত্থাপন কৰিব, AIDFৰ বিৰুদ্ধে স্থিতি সলনি হৈ আছে, গাদ্দাৰ বিধায়কক চিনাক্ত কৰাৰ ক্ষেত্ৰত যিটো জিতেন্দ্ৰ সিঙে আহি পেলাই অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তত্বাৱধায়ক, তেওঁ যিহেতু আহি পেলাই 16 তাৰিখে যিখন ৰাজীৱ ভৱনত বৈঠক অনুষ্ঠিত হৈছিল, তাত দেখিবলৈ পোৱা গৈছিল যে কেইবাগৰাকীও জয়ৰাম ৰমেশ আছিলে, তাত দিগ্বিজয় সিং আছিলে, কংগ্ৰেছৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতা আহিছিলে। গতিকে এই বিষয়ে তেওঁলোক উপস্থিত থকাৰ সময়ত ভূপেন বৰাকে যিহেতু পুনৰ সভাপতিৰ দায়িত্ব প্ৰস্তাৱ গ্ৰহণ কৰি তেওঁলোকে হাইকমাণ্ডলৈ প্ৰস্তাৱ প্ৰেৰণ কৰিলে, গতিকে তাৰ পাছত এই গোটেই বস্তুটোক লৈ কালি যিখন CLP বৈঠক অনুষ্ঠিত হ'ল, তাত এই ভূপেন বৰা হতা অভিযান চলা পৰিলক্ষিত হৈছে। গতিকে মই কেইটামান প্ৰশ্ন, আচলতে CLP বৈঠকত যিসমূহ বিষয় আলোচনা হৈছিলে তাৰ কেইটামান খবৰ আচলতে আমাৰ হাতত আহিছে, মই সেই খবৰকেইটা কিছু পঢ়ি দিবলৈ চেষ্টা কৰিছোঁ। যে AIDFৰ সম্পৰ্কত সভাপতিৰ আকুৰ গোচ স্থিতিৰ বাবে কংগ্ৰেছৰ কেইবাগৰাকীও বিধায়ক নাৰাজ হোৱা পৰিলক্ষিত হৈছে, এই বিষয়টো কালি CLP যিখন বৈঠক আছিলে এই বৈঠকখনত আলোচনা হোৱা পৰিলক্ষিত হ'ল। আৰু দ্বিতীয়তে দেখা পোৱা গৈছিল যে ৰাণা গোস্বামী, আমি সেই বাতৰি ধাৰাবাহিকভাৱে সম্প্ৰচাৰ কৰি আহিছোঁ যে ৰাণা গোস্বামীয়ে হুংকাৰ দিছিল ভূপেন বৰাৰ সমানে সমানে, একেই সুৰ আছিলে ৰাণা গোস্বামী কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি যোৰহাটৰ তেওঁৰ বা দলটোৰ এগৰাকী প্ৰাক্তন বিধায়ক। গতিকে ৰাণা গোস্বামীয়ে কিন্তু এটা কথা কৈছিল যে গাদ্দাৰ বিধায়কক আগন্তুক দিনত আচলতে তেওঁলোকে টিকট, দলীয় টিকটৰ পৰা বঞ্চিত কৰাৰ এটা তেওঁলোকে হুংকাৰ দিছিল। গতিকে এই বিষয়টো যদিহে চায়, গতিকে ভূপেন বৰাৰ সুৰতে যিহেতু ৰাণা গোস্বামীৰ সুৰ, গতিকে যিসকল বৰ্তমান বিধায়ক হৈ আছে, গতিকে তেওঁলোকে ভূপেন বৰাক হতাই যদিহে দেৱব্ৰত শইকীয়াক সভাপতি পাতিব পাৰে, তেতিয়াহ'লে আগন্তুক নিৰ্বাচনত তেওঁলোকে পুনৰবাৰ টিকট পোৱাটো নিশ্চিত হ'ব। গতিকে এই বিষয়টো তাত কালি CLP বৈঠকত আলোচনা হৈছিল। 3 নম্বৰটো বিষয়, আপুনি যদিহে চাই যে 2-3 সপ্তাহৰ ভিতৰত গাদ্দাৰ বিধায়কক চিনাক্ত কৰা হ'ব বুলি কৈছিলে ৰাজ্যসভা নিৰ্বাচনৰ দিনাখনেই, যেতিয়া তেওঁলোকে ভোট গণনা নোহোৱাৰ পূৰ্বেই ছিদ্দিক আহমেদক আচলতে তেওঁ নিলম্বন কৰা হৈছিল বা তেওঁ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰা হৈছিল। গতিকে এই বিষয়টোৰ ক্ষেত্ৰতো যিহেতু জিতেন্দ্ৰ সিঙে স্পষ্টকৈ ঘোষণা কৰি থৈ গ'ল যে গাদ্দাৰ বিধায়কক কোনো ধৰণৰ আচলতে তেওঁলোকে ইয়াত আপোচ নকৰিব, গতিকে তেওঁলোকক যি কঠোৰ ব্যৱস্থা, দলীয় সংবিধান মতে যিটো স্থিতিৰ বা তেওঁলোকক বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, সকলোবিলাক ব্যৱস্থা গ্ৰহণ কৰা হ'ব। গতিকে এই ক্ষেত্ৰতো তেওঁলোকক যিসকলে ক্ৰছ ভোটিং কৰিছিলে ৰাষ্ট্ৰপতি নিৰ্বাচনত, গতিকে তেওঁলোকৰো বিপদ ঘণ্টা বাজিছে, গতিকে সেইকাৰণে এই ভূপেন বৰা ঘটা অভিযানো চলিব পাৰে। অন্য এটা কথা হৈছে, দেৱব্ৰত শইকীয়া যদিহে বিৰোধী দলপতি তেওঁ এৰি APCCৰ সভাপতিৰ আসন দখল কৰে, তেতিয়াহ'লে তেওঁৰ ৰকিবুল হুছেইন বিৰোধী দলপতিত নিশ্চিত হোৱাটো
কিন্তু প্রায় তেওঁৰ এক প্ৰকাৰ পথ আচলতে মসৃণ হৈ আছে, কাৰণ তেওঁ বৰ্তমান বিৰোধী উপদলপতিৰ দায়িত্বত আছে। হয়, আৰু এই যিখিনি খবৰ চি এল পি বৈঠকত আলোচনা হৈছে, কালি দেখা পোৱা গৈছিল, কালি চি এল পি বৈঠক আছিলে চি এল পি বিধায়িনী কক্ষত, গতিকে সেই কক্ষত আলোচনা হোৱাৰ এই খবৰখিনি আমি লাভ কৰিছোঁ। গতিকে দেৱব্ৰত শইকীয়া কিয় সভাপতি পাতিব বিচাৰিছে, আপুনি যদিহে বা দৰ্শকসকলে যদিহে প্ৰশ্ন বা দলীয় যিসকল তৃণমূল কৰ্মীয়ে যদিহে এই বিষয়টো জানিব বিচাৰে, তেতিয়াহ'লে মূল কাৰণটো হৈছে যে গাদ্দাৰ বিধায়কৰ ক্ষেত্ৰত যিটো আপোচবিহীন সিদ্ধান্ত বা যিসমূহ আপোচবিহীন মন্তব্য ভূপেন বৰাই কৰি আছে, কিন্তু দেৱব্ৰত শইকীয়াৰ সুৰ সেই ক্ষেত্ৰত নৰম হোৱা পৰিলক্ষিত হৈছিল। কাৰণ কোনো তেওঁ এক যদিও তদন্তৰ কথা ঘোষণা কৰিছিল যে সকলোকে তদন্তৰ আওতালৈ আনিব লাগে, কিন্তু ভূপেন বৰাই যিধৰণে ৰাজহুৱাকৈ দলীয় মঞ্চত বা যিসমূহ ৰাজহুৱা সভা আছে সেই সভাসমূহত তেওঁলোকে যিটো হুংকাৰ দিছিল সেই তেনেকুৱা ধৰণৰ কিন্তু মন্তব্য দেৱব্ৰত শইকীয়াই কৰিবলৈ বা তেওঁলোকে দেৱব্ৰত শইকীয়াই বিভিন্ন সময়ত আচলতে কৰা নাই, যিটো আপোচবিহীন বা গাদ্দাৰ বিধায়কক চিনাক্ত কৰি কঠোৰ শাস্তি বিহাৰ কথা কৈছিল। সতীৰ্থ গুঞ্জন আছে, যিহেতু আমি এই বিষয়টো সন্দৰ্ভত আমি যথেষ্টখিনি প্ৰায় ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পূৰ্বৰে পৰা বা ৰাজ্যসভা নিৰ্বাচনৰ পূৰ্বৰে পৰা আমি গোটেই বিষয়টোৰ ক্ষেত্ৰত আলোচনা কৰি আছো। কালি যিটো চি এল পি বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হ'ল যে ভূপেন বৰা ঘটাই বিৰোধী দলপতি দেৱব্ৰত শইকীয়াক সভাপতি পাতি বিৰোধী উপদলপতি ৰকিবুল হুছেইনক যি দলপতি পতাৰ যিটো সিদ্ধান্ত চি এল পি বৈঠকত এক প্ৰকাৰ লোৱা হৈছে, আৰু এই কাৰণ হয়তো চবেই জানে, কাৰণ ভূপেন বৰাই গাদ্দাৰৰ ক্ষেত্ৰত যিটো আপোচবিহীন এটা সিদ্ধান্ত বা তেওঁ বক্তব্য ৰাখিছিল সমানে ৰাণা গোস্বামী। আপুনি যিখিনি খবৰ পাইছে বা আপোনাৰ হাতত কেনেকুৱা ধৰণৰ তথ্য আছে? চাওক, কংগ্ৰেছত যে এতিয়াও আভ্যন্তৰীণ সংঘাত আছে সেয়া স্পষ্ট, সেয়া প্ৰতিগৰাকী দৰ্শকে দেখিবলৈ পাইছে, কাৰণ সভাপতিয়ে যেতিয়া ৰিপুণ বৰাক ভোট দিলে ৰাজ্যসভা নিৰ্বাচনত, তাৰপিছতে গাদ্দাৰ বিধায়কৰ কথা ওলাল, তাৰপিছত সভাপতিয়ে ঘোষণা কৰিলে যে গাদ্দাৰ বিধায়কৰ তালিকা তেওঁলোকৰ হাতত আছে, তেওঁলোকে সেই তালিকালৈ দিল্লীলৈ যাব, ৰাহুল গান্ধী ছোনিয়া গান্ধীৰে আলোচনা হ'ব আৰু গাদ্দাৰ বিধায়কৰ ওপৰত ব্যৱস্থা লোৱা হ'ব। কিন্তু তাৰ পৰৱৰ্তী সময়তে দেখা গ'ল যে আন এগৰাকী অন্যতম কাৰ্যকৰী কংগ্ৰেছৰ সভাপতি কমলক্ষ দেৱ পুৰকাশ্যই স্পষ্ট কৰিলে যে তেনেধৰণৰ কোনো তালিকা নাই, গাদ্দাৰ বিধায়ক কোনো তালিকা লৈ ভূপেন বৰা তাত যোৱা নাই, কাৰ্যকৰী সভাপতিৰ মন্তব্য। ৰাণা গোস্বামী, আন এগৰাকী কাৰ্যকৰী সভাপতি, তেওঁ ক'লে যে গাদ্দাৰ বিধায়ক এতিয়া চিনাক্ত কৰাটো অসম্ভৱ, আৰু যিসকলে এই গাদ্দাৰী কৰিছে বা যিসকলে দ্ৰৌপদী মুৰ্মুক ভোট দিছিল তেওঁলোকৰ বিৰুদ্ধে দলে ব্যৱস্থা গ্ৰহণ কৰিব, ব্যৱস্থা এয়া হ'ব। আব্দুল ৰচিদ মণ্ডল, কংগ্ৰেছৰ এগৰাকী বিধায়ক, তেওঁ কৈছিলে যে যিসকলে ভোট প্ৰদান কৰিছে কংগ্ৰেছৰ বিৰুদ্ধে তেওঁলোকে হয়তো মানি লওক তেওঁলোকে ভুল কৰিছে বুলি, আৰু মানি লৈ কংগ্ৰেছ দলৰ সৈতে কাম কৰক, আৰু যদি মানি নলয় পৰৱৰ্তী সময়ত তেওঁলোকে সেই বিধায়কসকলে টিকট নাপাব। এতিয়া বাছনি কাক কৰিব, মেকুৰীৰ ডিঙিত টিলিঙা আঁৰিব কোনে, সেয়া প্ৰশ্নটো হৈছে যে গাদ্দাৰ চিনাক্ত কেনেকৈ কৰিব, কাৰণ সভাপতিৰ এটা মন্তব্য, কাৰ্যকৰী সভাপতিৰ আন এটা মন্তব্য, গতিকে কংগ্ৰেছ দলৰ আভ্যন্তৰত যে কিছু খেলি মেলি আছে সেয়া স্পষ্ট। এতিয়া আপোনাৰ হাতত যিখিনি তথ্য আপুনি লাভ কৰিছে, আৰু আজি নিশা যিটো বৈঠক কংগ্ৰেছ দলত হ'ব তাত সকলো দিশ স্পষ্ট হ'ব, আৰু ভূপেন বৰাই বাৰম্বাৰ এটা কথা কৈ আহিছে, কাৰণ চাওক ভূপেন বৰাই এটা কথা কৈছিলে যে লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছে ধ্যান দিব পঞ্চায়ত নিৰ্বাচনত, পঞ্চায়ত এতিয়া সন্মুখত নিৰ্বাচন আছে, তাৰপিছতে আহিব লোকসভা নিৰ্বাচন, পঞ্চায়ত জয় হ'বলৈ হ'লে, লোকসভা নিৰ্বাচন জয় হ'বলৈ হ'লে যদি ARDFএ বেলেগকৈ যদি নিৰ্বাচনত অৱতীৰ্ণ হয়, কংগ্ৰেছে যদি বেলেগকৈ নিৰ্বাচনত অৱতীৰ্ণ হয়, ভোট বিভাজন হয়, বিজেপিৰ লাভালাভ হোৱাটো এয়া নিশ্চিত, এয়া সকলোৱে জানে, বাকী দলখিনিতো আছেই। গতিকে এনে প্ৰেক্ষাপটত ভূপেন বৰাই বাৰে বাৰে কৈছে যে মই সভাপতি হৈ থকালৈকে কোনো কাৰণত ARDFৰ সৈতে মিত্ৰতা নহয়, তেনেস্থলত এই যিসমূহ কংগ্ৰেছৰ বিধায়ক আছে, যিসমূহে সংখ্যালঘু সমষ্টি প্ৰতিনিধিত্ব কৰি কংগ্ৰেছ দলৰ পৰা বিজয় হৈ আহিছে, তেওঁলোকৰ ক্ষেত্ৰত কিন্তু এটা ডাঙৰ প্ৰশ্নবোধক হিচাপে সৃষ্টি হৈছে, কাৰণ ARDFএও যদি তাত প্ৰাৰ্থী দিয়ে, কেৱল সংখ্যালঘু সমষ্টিয়ে নহয়, কেইবাটাও সমষ্টি, কলিয়াবৰ সমষ্টি যদি ARDFএ প্ৰাৰ্থী দিয়ে তেনেহ'লে গৌৰৱ গগৈৰ এটা অনিশ্চয়তা আহি যাব, নগাঁৱত যদি কংগ্ৰেছ আৰু ARDF দুয়োটাই প্ৰাৰ্থী দিয়ে তেনেহ'লে বিজেপি জয় হোৱাটো একদম অৱশ্যম্ভাৱী, বৰপেটা সমষ্টিত শ্বেৰমান আলী আহমেদেও যুঁজি আছে যে তেওঁ ARDFৰ হৈ প্ৰাৰ্থিত্ব আগবঢ়াব, আব্দুল খালেক আছে কংগ্ৰেছৰ বৰ্তমানৰ সাংসদ, কিন্তু তেনেস্থলত কংগ্ৰেছ আৰু ARDFএ যদি তাত দুয়োটা দলে পৃথকে পৃথকে যদি প্ৰাৰ্থী দিয়ে তেনেহ'লে তাত কিন্তু মসৃণ হ'ব বিজেপি মিত্ৰজোঁটৰে, গতিকে এনেবোৰ দিশ পৰ্যালোচনাৰ পাছতে সম্ভৱতঃ এই এটা দিশ স্পষ্ট হৈছে যে সভাপতি হয়তো সলনি কৰাৰ প্ৰয়োজনীয়তা আহিব পাৰে। কিন্তু একে সময়তে যি কংগ্ৰেছ দলে, যি প্ৰদেশ কংগ্ৰেছে দিল্লীত গৈ তেওঁলোকে প্ৰতিবাদত অংশগ্ৰহণ কৰিলে, তেওঁলোকে এই যি ভাৰত জোৰো যি আন্দোলন তাত তেওঁলোকে অংশগ্ৰহণ কৰিছে, সেইসকল বিধায়কক লৈ, যিসকল বিধায়কক গাদ্দাৰ বুলি তেওঁলোকে স্বীকৃতি দিছে, তেওঁলোকে কৈছে যে 6 বিধায়কে বিজেপিক ভোট দিছে, ARDFএ কৈছে যে 22/20 ভোট দিছে, কিন্তু সেই বিধায়কসকলক লগত লৈয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কেনেধৰণে ভাৰত জোৰো যাত্ৰাত অংশগ্ৰহণ কৰিছে সেয়া সকলোৱে দেখিছে। তাৰোপৰি ভূপেন বৰাই এখন ফটো আপলোড কৰিছিল ছ'চিয়েল মিডিয়াত, যিখনত ৰকিবুল হুছেইন, গৌৰৱ গগৈ, প্ৰদ্যুৎ বৰদলৈ, ৰেকিবুদ্দিন আহমেদ আছিলে, আৰু সেই ফটোখনক লৈ
কার্যকরী সভাপতি রানা গোস্বামী যথেষ্ট অসন্তুষ্ট হয়েছিল আর যি ক্ষোভ আছে দলের মজিয়াত প্রকাশ করম বলে কৈছিল। গতি এনেবর দিকরপ্র কংগ্রেসের যে আভ্যন্তরীণ সংঘাত এটাও আছে সেয়া স্পষ্ট আর তার সম্ভবত এয়া কুচকাওয়াজ। আর 25 বিধায়ক মানে পুনর্বার কোথাও যে এগারী নিলম্বিত বিধায়কও আছে, গতি কিন্তু আজি যখন বৈঠক আছে এই বৈঠক যাব, গতি বিষয়টি কিছু জটিলের জটিল হলে বিষয়টি জটিল সমান্তরালভাবে যখন রাজনীতির খবর রাখে এক গুরুত্বপূর্ণ খবর, কারণ যময় বিজেপিয়ে সমষ্টি সমষ্টিয়ে তৎপরতা আরম্ভ করেছে, কেন্দ্রীয় মন্ত্রী নামি পড়ছে সমষ্টিত, বিশেষ কলিয়াপারত সর্বানন্দ সোণালে প্রচার অভিযান চলাইছে। গতি এনে প্রেক্ষাপটত কংগ্রেস এতিয়াও আভ্যন্তরীণ কন্দলত জর্জরিত হয়ে আছে, সভাপতি কোন হব, বিরোধী উপদলপতি কোন হব, ইয়াকে এক সংঘাত স্পষ্ট। আর আজির নিশার বৈঠকে কেবাটাও দিক কেবাটাও নতুন দিক উন্মোচন করব। ধ্রুব হয় ধ্রুবরা এটাই কব বিচার যে রাজ্যসভার যে নির্বাচনী প্রেক্ষাপট আছে তেতিয়া আমি দেখিছি যে রিপুন বরা কিদরে হাতা অভিযান চলিছিল আর সকলে লগ লাগে বিশেষ দলের সকলে এক প্রকার গাদ্দারি করা দেখবলে পাওয়া গেছিল। ঠিক একই এটা গোটে ঘটনা বা পরিঘটনাটি হবলে গে আছে ভূপেন বরার লগত গোটে, গতি এই প্রেক্ষাপটটি যদি দেখবলে পাওয়া গেছে প্রথমে রিপুন বরা হাতাও, তারপর এটা লাহে লাহে ভূপেন বরা হাতাও, তারপর দেবব্রত শইকিয়ার ইন, রকিবুল হুসেনের ইন, এই সমূহের পক্ষত যে এটা নহয় এটা শক্তিয়ে যে কাম করে আছে বা আভ্যন্তরীণ কন্দলের যে কথা আপনাদের উল্লেখ করেছে এটিও ভাঙনমুখী কংগ্রেসত, গতি এই দলটি এটা উদ্ধারের কথা চিন্তা করবেন, কিন্তু প্রতিটি দিনতে আভ্যন্তরীণ এটা সংঘাতে কি ধরনের রূপ ধারণ করেছে সেয়া দেখবলে পাওয়া গেছে। নিশ্চয়ই পাপরি চাওক, প্রথম কথাটা হয়েছে যে রিপুন বরাই যিদিন সভাপতির দায়িত্ব এড়েছিল, যিদিন সভাপতির দায়িত্ব গ্রহণ করেছিল ভূপেন বরাই কলাক্ষেত্রত একটা অনুষ্ঠান আয়োজন করা হয়েছিল, সেই অনুষ্ঠানটা যিদিন সেই আসলে রিপুন বরাই দায়িত্ব শেষ করার দিনা বা ভূপেন বরাই দায়িত্ব গ্রহণ করার দিনা রিপুন বরাই বারম্বার একটা কথাই কৈছিল যে মানে 5 আসলে যে ধরনের সংগঠনের কাম করলো ঠিক সেই ধরনের মূল চকীখান বসাবর কারণেও মানে 5 যুঁজিবলগা হয়েছিল। অর্থাৎ আজি ভূপেন বরার ক্ষেত্রে যদি হয়েছিল সেই ইয়ার পূর্বে রিপুন বরার ক্ষেত্রতো কিন্তু সেই বিষয়টি যে হয়েছিল আপনি তাক নুই করব নয়ারে, যার কারণে ভূপেন বরাক এনে ধরনের কাম নকরিব কারণে বা ভূপেন বরার যাতে ভালকই দলীয় কামত বা সাংগঠনিক কামত যাতে মনোযোগ দিব পারে তার কিন্তু যেটু পরামর্শ বা যেটু আহ্বান তৃণমূল কর্মীকে হোক বা দলীয় সতীর্থ বিধায়ককে হোক সকলে যেটা কংগ্রেসত আছিল বা যিদিন সভাপতির দায়িত্ব রিপুন বরাই এড়েছিল সেইদিনা কিন্তু স্পষ্টকই চিঁড়ি চিঁড়ি সংবাদ মাধ্যমের সম্মুখত সেই কথাখার কিন্তু কই থাকে গেছিল। কিন্তু তারপর আজি আকো একে ঘটনারই পুনরাবৃত্তি, রিপুন বরাক যি ধরনের হতাবলে বিচারিছিল কিন্তু রিপুন বরাক আসলে নয়ালে কারণ উপর হাইকমান্ডর আশিস আসে বা ভূপেন বরার ক্ষেত্রে হাইকমান্ডর আশিস আছে নাই সেই বিষয়টি বর্তমান সময়ালে এক প্রকার কব নি, কারণ যদিহে এই যুক্ত কন্দল এই কন্দলের মাজতো যদিহে জিকি যখন সভাপতির আসন সেই সভাপতির আসন ধরে রাখব পারে বা আভ্যন্তরীণ কন্দলত জর্জরিত এই বিষয়াসক বা যখন বিধায়কে বিরুদ্ধে নামি পড়েছে যে সভাপতি হতাও অভিযান এই বিধায়কসল একাশরিয়া করে হাইকমান্ডর কৃপাত যদিহে সভাপতির আসন পুনর্বার রাখব পারে তেতিয়াহলেহে কোবরা যাব যে উপর দলীয় হাইকমান্ডর আশিস আছে। মূল কথাটা হল যে যখন বিরোধী বিধায়কে বা যখন দলের বিধায়কে ভূপেন বরাক হতাও অভিযান ইয়ার পূর্বে আপনি যদিহে চাই এআই ডিএফ কৈছিল এআই ডিএফ কেবাগী বিধায়কও কৈছিল যে ভূপেন বরাক ঘটাব লাগে, গৌরব গগৈ সভাপতি পাতিব লাগে, গতি সেই যখন বিধায়ক এ আই ডি এফ কেবাগী বিধায়কে কৈছিল সেই বিধায়কসলের যদি কথা বা যদি বক্তব্য এই বক্তব্যটি ইয়াত কিয়া করেছে নাকি এই প্রশ্নটি আপনি নুই করব নয়, গতি গৌরব গগৈক আমি লগালগ সোধা গৈছিল যেটা আমি সংবাদ মাধ্যমের লোকে পাই গৌরব গগৈক আমি প্রশ্ন করো যে গৌরব গগৈ কৈছে যে ভূপেন বরাই সভাপতি হয়েছে ধুনিয়াকৈ দলের কাম কাজ চলাইছে, কিন্তু তার প্রেক্ষাপটত 16 কংগ্রেসের মিটিং হয়ে গেল, দুগারীকই জ্যেষ্ঠ নেতা আহি গেল জয়রাম রমেশ আহি গেল, ইয়াত দেখা পাল যে দিগ্বিজয় সিং এগারী প্রভাবশালী কংগ্রেসের নেতা, ইফালে তত্ত্বাবধায়ক জিতেন্দ্র সিং আছে, কেবাগী সাধারণ সম্পাদক আছে, গতি যাওয়ার পিছত 16 বৈঠক হয়ে গেল আর কালি সিএলপিত আলোচনা হল যে ভূপেন বরাক ইয়াই সভাপতির হতাব লাগে, গতি এই যুক্ত কন্দল এই কন্দল সমূহের মাজত আগন্তক দিনক কিদরে শক্তিশালী বিজেপিক পরাভূত করব বা এ আই ডিএফে যুক্ত কই থাকে কথা যে ভূপেন বরাক হতা অভিযান তো সচাই হয়ে যাব নাকি, যে যিধরণে গৌরব গগৈক সভা পাতি লাগে বা দেবব্রত শইকীয়াক সভাপতি পাতি লাগে এনেকা ধরনের কিছু কথা বা চর্চা এই যুক্ত কথা কয়ে আছে বা যুক্ত বক্তব্য রাখি আসে, গতি এই সময় সচা হব নাকি কিন্তু নুই করব নয়, গতি দেখা পাওয়া যাব আজি যখন বৈঠক হয় এই বৈঠকখন আমি সভাপতির প্রতিজ্ঞা লোলে চেষ্টা করি বা ভূপেন বরাক আমি যোগাযোগ করিম কি প্রতিজ্ঞা ব্যক্ত করে কারণ এই কথাবিল গম পায় নাই, গতি সকলো বিষয়ে আমি যোগাযোগ করি আর পরবর্তী সময় অধিক তথ্য দিবলে চেষ্টা করি, কিন্তু একটা কথা পুনর্বার কোথাও যদিহে এনে ধরনের আভ্যন্তরীণ কন্দল লাগি থাকে
বিরোধী যিসমূহ কথা কৈ থাকে কংগ্রেসের যিসমূহ বিরোধী দল আছে সেয়া বিজেপিয়ে হোক লাগিলে এ আই ডি পি হোক বা যিসমূহ অভিযোগ আনি থাকে ভূপেন বরার উপর এই অভিযোগসমূহ তেতিয়াহলে সঁচা হব যদিহে ভূপেন বরাই সভাপতির যখন আসন এই আসন পুনর্বার ধরে রাখব নয় গতিকে হাইকমান্ডর উপর আশিস কি আছে বা ভূপেন বরার উপর হাইকমান্ডর বিশ্বাস কি আছে দেবব্রত শইকীয়া সভাপতি হব নাকি কিন্তু এটা কথা কব লাগবে যে দেবব্রত শইকীয়ায় এই নাম যেটা চর্চা চলছিল কিন্তু সোশ্যাল মিডিয়াত একটা স্পষ্টীকরণ দিছিল যে সভাপতি হওয়ার বাবে মই বা সভাপতির পদত মই কোনো ধরনের প্রতিদ্বন্দ্বিতা নকর গোটে বিষয়খিনি সাবলগিয়া হব ধ্রুবপুরা আপনার ওসরে পুনর্বার আহিম এই মুহূর্তে আপনার ধন্যবাদ জ্ঞাপন করছো সবিশেষ তথ্যখিনি জানার বাবে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।